হ্যালো বন্ধু বান্ধবী সকল, ইংটাবলৈ স্বাগতম জানাইছোঁ। আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ অসম টেটৰ ইংলিছ গ্ৰামাৰ প্ৰিপজিশ্যন। ভিডিঅ'টো হয়তো অলপ ডাঙৰ হ'ব, মই আগতে কৈ লৈছোঁ, কাৰণ মই এই ভিডিঅ'টোৰ জৰিয়তে প্ৰিপজিশ্যনৰ নিয়ম কেনেকৈ ব্যৱহাৰ হয়, কোনটো প্ৰিপজিশ্যন ক'ত কেনেকৈ ব্যৱহাৰ হয়, আৰু তাৰ লগতে কিছুমান মাল্টিপুল চইচ কোশ্চেন আলোচনা কৰিম। গতিকে যদিহে ভিডিঅ'টো আপোনালোকে চায় তেতিয়াহ'লে শেষলৈকে চাব, কাৰণ 2-1 মিনিট চোৱাৰ পিছত আপোনালোকে একো বুজি নাপাব। মই সেইকাৰণে আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ প্ৰথমতে যে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, আৰু যদিহে চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল নটিফিকেশ্যন অন কৰি দিব। তেতিয়াহ'লে আহক বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে চাওক আমি এই তিনিটা প্ৰিপজিশ্যনৰ বিষয়ে আলোচনা কৰিম। প্ৰথমটো হৈছে এট, ইন, অন। এই তিনিটা প্ৰিপজিশ্যন ক'ত কোনটো ব্যৱহাৰ হয় সেইখিনি আমি আলোচনা কৰিম। প্ৰথমতে আপোনালোকে চাব পাৰে ইয়াত সৰু ঠাইৰ আগত এট ব্যৱহাৰ হয়। সৰু সৰু ঠাইৰ কাৰণে মনত ৰাখিব এট ব্যৱহাৰ হয়, ডাঙৰ ঠাইৰ কাৰণে ইন ব্যৱহাৰ হয়। সেইখিনি কথা আমি চবেই জানো, কিন্তু কিমান ডাঙৰ হ'ব লাগিব এখন ঠাই বা কিমান সৰু হ'লে এট ব্যৱহাৰ হ'ব, সেইখিনি কিন্তু গুৰুত্বপূৰ্ণ বা আৰু জানিবলগীয়া কথা। এতিয়া যদি আমি উদাহৰণ দিওঁ, উদাহৰণখিনি আপোনালোকে চাওক ইয়াত উই লিভ ইন গুৱাহাটী। তো গুৱাহাটী আমাৰ অসমৰ ভিতৰত আটাইতকৈ ডাঙৰ চহৰ, সেইকাৰণে আমি গুৱাহাটী চহৰৰ আগত কি ব্যৱহাৰ কৰোঁ, ইন ব্যৱহাৰ কৰোঁ। মনত ৰাখিব গুৱাহাটীৰ বাহিৰে যিমানখিনি চহৰ আছে আমাৰ অসমত, যেনেকুৱা নলবাৰী, বৰপেটা, ধুবুৰী, বঙাইগাঁও, শিৱসাগৰ, এনেকুৱা যিবিলাক চহৰ আছে সেইবিলাক চহৰৰ আগত কিন্তু এট ব্যৱহাৰ হ'ব, মনত ৰাখিব সেইবিলাক চহৰৰ আগত এট ব্যৱহাৰ হ'ব প্ৰিপজিশ্যন। তো এইটো আমি যদিহে প্লেচৰ ক্ষেত্ৰত অৰ্থাৎ ঠাইৰ ক্ষেত্ৰত ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে ডাঙৰ ঠাইৰ ক্ষেত্ৰত আমি কি ব্যৱহাৰ কৰিম, ইন ব্যৱহাৰ কৰিম, আৰু সৰু ঠাইৰ ক্ষেত্ৰত আমি কি ব্যৱহাৰ কৰিম, এট ব্যৱহাৰ কৰিম। যেনেকুৱা হি লিভছ এট বটদ্ৰৱা, হি কেইম এট 4 PM। এতিয়া টাইমৰ ক্ষেত্ৰত যদি আমি ব্যৱহাৰ কৰোঁ, টাইম, নিৰ্দিষ্ট টাইম, মনত ৰাখিব নিৰ্দিষ্ট টাইমৰ ক্ষেত্ৰত এট ব্যৱহাৰ হয়, নিৰ্দিষ্ট, আৰু ব্যাপক সময়ৰ কাৰণে ইন ব্যৱহাৰ হয়, মনত ৰাখিব। তো এতিয়া কথা হ'ল নিৰ্দিষ্ট সময় আৰু ব্যাপক সময়, এই দুটাৰ পাৰ্থক্যটো আমি জানিব লাগিব। নিৰ্দিষ্ট টাইম মানে কি, তেওঁ আহিব, তেওঁ কেইটাত আহিব, তেওঁ 12টা বজাত আহিব, দুপৰীয়া 12টা বজাত আহিব। তো 12টা বা 12:30 তেওঁ আহি পাব। তো এইটো এটা নিৰ্দিষ্ট টাইমৰ উদাহৰণ। এতিয়া ব্যাপক সময় বুলি ক'লে তেওঁ ৰাতিপুৱাৰ ভিতৰত আহি পাব। ৰাতিপুৱাৰ ভিতৰৰ কথাটো ক'লে কিন্তু চাওক, ৰাতি 12:01 পৰা আৰম্ভ কৰি দুপৰীয়া কিন্তু 12:11:59 সময়খিনি চলি থাকে। গতিকে এইটো এটা ব্যাপক সময় উদাহৰণটো মনত ৰাখিব আপোনালোকে। ঠিক তেনেকুৱা আফটাৰনুন, নিশ্চয় এই দুটাৰ মাজত পাৰ্থক্যটো আপোনালোকে বুজি পাইছে, ব্যাপক আৰু নিৰ্দিষ্ট সময়। তো এতিয়া চাওক হি কেইম এট 4 o'clock, ইয়াত 4 o'clock এইটো এটা নিৰ্দিষ্ট সময়, সেইকাৰণে তাৰ আগত কি ব্যৱহাৰ হৈছে, প্ৰিপজিশ্যন এট ব্যৱহাৰ হৈছে। তাৰপিছত হি ৱাজ বৰ্ণ ইন জুলাই, তেওঁ জুলাইত জন্মগ্ৰহণ কৰিছে। জুলাই মাহ বুলি ক'লে জুলাই মাহত কিমান 30টা দিন আছে, 30টা দিনৰ আকৌ এটা এটা দিনত 24 ঘণ্টা আছে, 24 ঘণ্টাৰ ভিতৰত আকৌ কিমান মিনিট আছে, ছেকেণ্ড আছে, কথাটো এবাৰ ভাবক। সেইকাৰণে এইটো এটা নিৰ্দিষ্ট সময় নহয়, এইটো কি হ'ব, ব্যাপক সময়। নেক্সট চাওক হি কেইম ইন দ্য আফটাৰনুন, তো আফটাৰনুন টু মৰ্ণিং যেনেকুৱা এটা ব্যাপক সময়, ঠিক তেনেকুৱা আফটাৰনুনৰ এটা ব্যাপক সময়। চ' ইয়াত কি ব্যৱহাৰ হৈছে, ইন ব্যৱহাৰ হৈছে। হৰি উইল গ' অন মানডে, এতিয়া বাৰ যিমান আছে, বাৰ মনত ৰাখিব, বাৰৰ ক্ষেত্ৰত বাৰৰ আগত কিন্তু অন ব্যৱহাৰ হয় প্ৰিপজিশ্যন, এই কথাটো আপোনালোকে মনত ৰাখিব। লগতে তাৰিখ, তাৰিখ যদি কোৱা হয়, তাৰিখৰ আগতো কিন্তু অন ব্যৱহাৰ হয়, যেনেকুৱা অন দ্য 15th আগষ্ট, মনত ৰাখিব তাৰিখৰ আগতো কি ব্যৱহাৰ হ'ব, অন ব্যৱহাৰ হ'ব। তো এইখিনি, এই তিনিটা আপোনালোকৰ নিশ্চয় ক্লিয়াৰ হৈছে, এট, ইন আৰু অন। নেক্সট আমি চাওঁ 2 নম্বৰ পইণ্টটো চাওক, বাই আৰু উইথ। বাই ইজ ইউজ টু বিফৰ দ্য এজেণ্ট, ৱাইল উইথ ইজ ইউজ উইথ দ্য ইনষ্ট্ৰুমেণ্ট। তো বাই আৰু এই উইথ, বাই আৰু উইথ এই দুটা কি কি ক্ষেত্ৰত ব্যৱহাৰ হয় চাওক।
বাই যদি ব্যবহার হয় তেতিয়া হলে এজেন্ট হিসাবে ব্যবহার হয়। এজেন্ট মানে কি কর্তা, কোনবা এজন কিবা এটা কাম কারবার দ্বারা করা হয়েছে বা কারবার দ্বারা করা হয়েছে, কোনো ব্যক্তির দ্বারা করা হয়েছে, সেইটোর ক্ষেত্রত আমি কি ব্যবহার করিম, বাই ব্যবহার করিম। কিন্তু কাম এটা করা হয়েছে, কি সঁজুলি ব্যবহার করে কামটো করা হয়েছে, সেই সঁজুলিটোর আগত কিন্তু, সঁজুলিটোর নামৰ আগত কিন্তু কি ব্যবহার হব, উইথ ব্যবহার হব। এই কথাটো আপনাদের মনত রাখিব। উই ওয়াক উইথ আওয়ার হ্যান্ডস, আমি আমার হাতেরে কাম করো। তো হাত ইয়াত কিন্তু এটা সঁজুলি, হাত এটা এক প্রকারের সঁজুলি, গতিকে ইয়ার আগত কি ব্যবহার হয়েছে, উইথ ব্যবহার হয়েছে। উই সি উইথ আওয়ার আইস, আমার চকুরে আমি চাও। তো গতিকে চকু এটা ইয়াত কি হয়েছে, এজ এ টুল হিসাবে ব্যবহার হয়েছে, ইনস্ট্রুমেন্ট হিসাবে ব্যবহার হয়েছে। সো আই ইয়াতে আওয়ার আইসর আগত কি বহিছে, প্রিপজিশন উইথ বহিছে। দ্য টাইগার ওয়াজ কিল্ড বাই দ্য হান্টার, ইয়াত কিন্তু বাই ইয়াত ইয়াত টাইগারজনক মারা হয়েছিল, অর্থাৎ বাঘটোক মারা হয়েছিল এটা শিকারীর দ্বারা, এটা শিকারীর দ্বারা বাঘটো মারা হয়েছিল। তো শিকারী ইয়াত কি এটা এজেন্টৰ কাম কৰিছে, কিহৰ কাম কৰিছে, এজেন্টৰ কাম কৰিছে। ডেটস ৱাই ইয়াৰ আগত কি বহিছে, উইথ বাই প্ৰিপজিচন বহিছে, মনত ৰাখিব। ঠিক তেনেকুৱা দ্য লেটাৰ ৱাজ ৰিটেন বাই অমল, তো লেটাৰটো অমলৰ দ্বাৰা লিখা হৈছিল। সো অমল এজন ইয়াত কি এজেন্ট, সো ডেটস ৱাই ইয়াত কি ব্যৱহাৰ হৈছে, বাই প্রিপজিশন ব্যবহার হয়েছে। নিশ্চয় আপনাদের বাই আর উইথর ব্যবহারটা বুঝি পাইছে। নেক্সট চাওক বিটুইন এন্ড এমং, বিটুইন আর এমং দুয়োটা শব্দের মিনিং হল মাজত, দুয়োটা শব্দর মিনিং মাজত। এতিয়া কথা হল যে কি ক্ষেত্রত বিটুইন ব্যবহার হব আর কি ক্ষেত্রত এমং ব্যবহার হব। একেবারে সহজ, যদি দুটা বস্তু বা দুজন ব্যক্তির মাজত কোনো কম্পিটিশন করা হয়, দুটা বস্তুর মাজত বা দুজন ব্যক্তির মাজত বুঝা হয়, তেতিয়া হলে বিটুইন দুটা আর দুটাতকৈ বেশি, যদি বেশির মাজত যদি বেশি ব্যক্তির মাজত বা বস্তুর মাজত বুঝা হয়, তেতিয়া হলে এমং। একেবারে সহজভাবে লব, এটু সক ডিভাইড ইট বিটুইন ইউ এন্ড রাম, এইটু তোমার আর রামর মাজত ভগাই দিয়া। তো ইয়া সক ইউ এন্ড রাম, ইয়াত কেইজন ব্যক্তিক বুঝোৱা হৈছে, দুজন ব্যক্তিক বুঝোৱা হৈছে, সেইকাৰণে ইয়াত কি হৈছে, বিটুইন ব্যৱহাৰ হৈছে। তাৰপিছত নেক্সট উদাহৰণটো চাওক, ডিষ্ট্ৰিবিউট দ্য অৰেঞ্জেছ এমং দ্য বয়েজ অফ দ্য ক্লাছ, ক্লাছৰ ল'ৰাসকলৰ মাজত অৰেঞ্জখিনি ভগাই দিয়া। তো ইয়াত ক্লাছৰ ল'ৰা কেইজন ল'ৰা আছে ইয়াত কিন্তু উল্লেখ নাই, কিন্তু ইয়াত বহুবচন হিচাপে ব্যৱহাৰ হৈছে, অৰ্থাৎ ইয়াত কিন্তু দুজন কথা কোৱা নাই, দুজনের কথা যদি কল হেতেন বিটুইন দ্য টু বয়েজ, তেতিয়াহলে বিটুইন হল হেতেন, কিন্তু ইয়াত কিন্তু বয়েজ, বহুত বয়সের কথা কোৱা হৈছে। সো ডেটস ওয়াই ইয়াত কি হৈছে, এমং ব্যৱহাৰ হৈছে, কথাটো মনত ৰাখিব। তো দুটা বা দুজন ব্যক্তির মাজত বুজালে বিটুইন, আর দুটাতকৈ বেছি ব্যক্তি বা মানুহৰ মাজত বস্তুৰ মাজত বুজালে এমং হব। চারি নম্বর পয়েন্ট ইন আর ইনটু, ইন শব্দটোৱে দুয়োটা শব্দটোৱে ভিতৰত বুজায়, কিন্তু ইন শব্দটোৱে ভিতৰত অলৰেডি থকা বুজায়, আৰু ইনটো শব্দটোৱে কিন্তু ভিতৰত প্ৰৱেশ কৰা অৱস্থাটোক বুজায়, মনত থাকিব। ইয়া চাওক, ভিতৰত থকা বুজাবলৈ ইন, আৰু বাহিৰৰ পৰা ভিতৰৰ অভিমুখে গতি বুজাবলৈ ইনটো ব্যৱহাৰ কৰা হয়। গতিকে কথাটো নিশ্চয় বুজি পাইছে, অলৰেডি যদি ভিতৰত আছে তেতিয়াহ'লে ইন ব্যৱহাৰ হ'ব, আৰু যদি ভিতৰত যোৱা অৱস্থাটোক বুজোৱা হয় তেতিয়াহ'লে ইনটো ব্যৱহাৰ হ'ব। মিষ্টাৰ দাস ইন হিজ চেম্বাৰ, মিষ্টাৰ দাস ইজ ইন হিজ চেম্বাৰ, মিষ্টাৰ দাস তেওঁৰ চেম্বাৰত আছে, ইয়াত অলৰেডি চেম্বাৰৰ ভিতৰত থকাৰ কথা কোৱা হৈছে, গতিকে ইয়াত কি হৈছে, ইন ব্যৱহাৰ হৈছে। চিপ্ৰা ইজ ইন দ্য ক্লাছৰুম, চিপ্ৰা ক্লাছৰুমৰ ভিতৰত আছে, তো ক্লাছৰুমৰ ভিতৰত অলৰেডি আছে, সেইকাৰণে ইয়াত ইন ব্যৱহাৰ হৈছে। দ্য ফক্স ফেল ইন টু দ্য ৱেল, তো ইয়াত কোৱা হৈছে, তাৰমানে ফক্স শিয়ালটো নাদত পৰি আছে, তাৰমানে শিয়ালটো নাদত পৰি আছে, আমি ইয়াতে পৰিবলৈ লৈছে, তাৰমানে শিয়ালটো নাদত পৰিবলৈ লৈছে, একেবাৰে এতিয়াও কিন্তু পঢ়া নাই, ভিতৰত যোৱা নাই, কিন্তু পৰি আছে, এই মুহূৰ্তটো বুজোৱা হৈছে। ডেটছ ৱাই ইয়াত কি ব্যৱহাৰ হৈছে, ইনটো ব্যৱহাৰ হৈছে, মন ৰাখিব। উই ৱেণ্ট ইন টু দ্য ৰুম, আমি ৰুম, আমি ৰুমৰ ভিতৰলৈ গৈ আছিলোঁ, এইটোৰ মিনিং এনেকুৱা বুজাব, আমি ৰুমৰ ভিতৰলৈ প্ৰৱেশ কৰি আছিলোঁ, আমি ৰুমৰ ভিতৰত গৈছিলোঁ, তো যোৱা মুহূৰ্তটোৰ কথা ইয়াত কোৱা হৈছে। ডেটছ ৱাই ইয়াত কি হৈছে, ইনটো, মনত ৰাখিব। তাৰপিছত পাঁচ নম্বৰ পইণ্টটো চাওক, অন আৰু অভাৰ, একেবাৰে সহজ, এই দুয়োটাৰ মিনিঙে কিন্তু ওপৰত, ওপৰত,
এতিয়া কথা হ'ল কোনটোৰ ক্ষেত্ৰত অন হ'ব আৰু কোনবিলাক ওপৰত বুজোৱা বস্তুৰ ক্ষেত্ৰত অভাৰ হ'ব। তো অন আৰু অভাৰ আপোনালোকে এটা মনত ৰাখিব, কোনো এটা বস্তুৰ ওপৰত আছে কিন্তু বস্তুটো যেতিয়া লাগি থাকিব তেনে ক্ষেত্ৰত অন হ'ব আৰু লাগি নাথাকিলে তাৰ ক্ষেত্ৰত অভাৰ হ'ব। ধৰি লওক দ্য স্কাই ইজ অভাৰ আৱাৰ হেডছ, আকাশখন আমাৰ মূৰৰ ওপৰত আছে। তো আকাশখন বুলি ক'লে আকাশখন আমাৰ মূৰৰ ওপৰত আছে, তো মূৰৰ ওপৰততো আকাশখন লাগি থকা নাই, সেইকাৰণে কি হৈছে অভাৰ হৈছে। কিন্তু দ্বিতীয় উদাহৰণটো চাওঁ, দ্য বুক ইজ অন দ্য ডেস্ক, ডেস্কৰ ওপৰত কিতাপখন আছে। তো ডেস্ক ডেস্কৰ লগত কিন্তু কিতাপখন লাগি আছে, ডেটছ ৱাই ইয়াত কি হৈছে ওৱান ব্যৱহাৰ হৈছে। নিশ্চয় আপোনালোকে এই দুটা পাৰ্থক্য বুজি পাইছে, অন আৰু অভাৰ। নেক্সট চাওক আফটাৰ, ইন, উইদিন, এই তিনিটাৰ মিনিং ক'ত কেনেকৈ ব্যৱহাৰ হ'ব। সময়ৰ ব্যাপকতা বুজাবলৈ পাষ্ট টেন্সত আফটাৰ ব্যৱহাৰ হয়, সময়ৰ ব্যাপকতা বুজাবলৈ পাষ্ট টেন্সত আফটাৰ, আৰু ফিউচাৰ টেন্সত ইন ব্যৱহাৰ হয়। এই কথাটো মনত ৰাখিব। আৰু সময়সীমা পাৰ হোৱাৰ আগে, এই অৰ্থ বুজাবলৈ ফিউচাৰ টেন্সত উইদিন ব্যৱহাৰ কৰা হয়। এই তিনিটা কথা আপোনালোকে বুজি পাইছে। হৰি কেম আফটাৰ এ মান, তো এ মান বুলি কৈছে যে একমাহ পিছত হৰি আহিছিল, একমাহ পিছত হৰি আহিছিল, আফটাৰ এ মান্থ। ডেটছ ৱাইজ এটা মান্থ ইয়াত কিন্তু পাষ্ট টেন্সৰ ব্যাপক সময় বুজোৱা হৈছে। মই কৈছোঁ আগতে ব্যাপক সময় আৰু নিৰ্দিষ্ট সময়ৰ ধাৰণাটো আপোনালোকক অলৰেডি মই দিছোঁ। চ' এ মান্থ এটা মাহ কিন্তু ইয়াত ব্যাপক সময়, ডেটছ ৱাই ইয়াত পাষ্ট টেন্সৰ কাৰণে ইয়াত কি ব্যৱহাৰ হৈছে আফটাৰ ব্যৱহাৰ হৈছে। আই এটেণ্ডেড স্কুল আফটাৰ এ উইক, ইয়াতো কিন্তু উইক এটা উইক, এটা উইকত কিন্তু সাতটা দিন থাকে, বহুত ঘণ্টা থাকে, ছেকেণ্ড থাকে। তো এইটো এটা ব্যাপক সময়, তো ব্যাপক সময়ৰ ক্ষেত্ৰত ইয়াত যিহেতু ব্যৱহাৰ হৈছে পাষ্ট টেন্সত ব্যৱহাৰ হৈছে, গতিকে ইয়াত কি হৈছে প্ৰিপজিচন আফটাৰ ব্যৱহাৰ হৈছে। আই শ্বেল কাম বেক ইন এন আৱাৰ, আৰু ফিউচাৰ টেন্সৰ ক্ষেত্ৰত, ফিউচাৰ টেন্সৰ ক্ষেত্ৰত কিন্তু ব্যাপক সময়ৰ ক্ষেত্ৰত কি হ'ব ইন ব্যৱহাৰ হ'ব। এই কথাটো আমি পাইছোঁ যিহেতু এইটো ফিউচাৰ ইনডিফিনিট টেন্স। আই শ্বেল কাম বেক ইন এন আৱাৰ, মই এক ঘণ্টাৰ ভিতৰত আহি পাম, এক ঘণ্টাৰ ভিতৰত। তো এক ঘণ্টাৰ ভিতৰত কিমান মিনিট আছে, ছেকেণ্ড আছে আমি জানো। চ' এইটো এটা ব্যাপক সময়, ডেটছ ৱাই ইয়াত কি হৈছে ইন ব্যৱহাৰ হৈছে। মাই আংকেল উইল এৰাইভ ইন ফাইভ ডেজ, মোৰ আংকেল পাঁচদিনৰ ভিতৰত আহি পাব। তো ব্যাপক সময় পাঁচদিন, চ' ইন ব্যৱহাৰ হৈছে। ইউ মাষ্ট ৰিপে দ্য লোন উইদিন এ উইক, ইয়াত চাওক উইদিনৰ ব্যৱহাৰটো, উইদিনৰ ব্যৱহাৰটো ইয়াত কোৱা হৈছে সময়সীমা পাৰ হোৱাৰ আগেয়ে, এনে অৰ্থ বুজাবলৈ ফিউচাৰ টেন্সত উইদিন ব্যৱহাৰ কৰা। তো ইয়াত চাওক ইয়াত কি কোৱা হৈছে, ইউ মাষ্ট ৰিপে দ্য লোন উইদিন এ উইক, তুমি এক মাহৰ ভিতৰত লোন পৰিশোধ কৰিবই লাগিব। তো ইয়াত কিন্তু এই সময়সীমা পাৰ হোৱাৰ আগতে তাৰমানে কামটো কৰিবলৈ কোৱা হৈছে, ডেটছ ৱাই ইয়াত উইদিন ব্যৱহাৰ হৈছে। কথাটো আপোনালোকে বুজি পাইছে নিশ্চয়। আই উইল চেণ্ড ইউ দ্য নিউজ উইদিন ই ফৰ্টনাইট, ফৰ্টনাইটৰ এটা ৰাতিৰ ভিতৰতে কি হ'ব মই তোমাক নিউজটো পঠাই দিম বুলি কৈছে। তাৰপিছত সাত নম্বৰ পইণ্টটো চাওক, বিচাইড আৰু বিচাইডছ, এই দুয়োটাৰ মিনিং কিন্তু এক নহয়। বিচাইড মানে কাষত আৰু বিচাইডছ মানে হ'ল ইয়াৰ উপৰিও, এনেকুৱা মিনিং বুজায়, ইয়াৰ উপৰিও। মনত থাকিব বিচাইড মিনছ বাই দ্য চাইড অফ, বিচাইড মানে কাষত, বিচাইডছ ডেনোটছ ইন এডিশ্যন টু, তাৰমানে ইয়াৰ উপৰিও বুজায়। চিট বিচাইড মি, মোৰ কাষত বহা, যদিহে কাষত বুজায় মিনিংটো তেতিয়াহ'লে আপোনালোকে বিচাইড দিব, ইয়াতো উপৰিও চিট বিচাইড মি, বিচাইডছ মি কিয় নহ'ব ইয়াত, কাৰণ কি বিচাইডছ মি দিলে ইয়াৰ মিনিংটো একেবাৰে অৰ্থহীন হৈ যাব। মোৰ উপৰিও বহা, মোৰ উপৰিও বহা, দিছ ইজ নট ইয়ে মিনিংফুল চেণ্টেন্স। চ' ডেটছ ৱাই ইয়াত কি হ'ব বিচাইডছ নহয় কি হ'ব বিচাইড হ'ব, বিচাইড এপ্ৰপ্ৰিয়েট। চিট বিচাইড মি, মোৰ কাষত বহা। উই ষ্টুড বিচাইড দ্য লেক, আমি লেকৰ কাষত থিয় হৈছিলোঁ, আমি লেকৰ কাষত থিয় হৈছিলোঁ, ইয়াত কাষত বুজাব, ইয়াৰ উপৰিও নুবুজায়। বিচাইডছ শ্বেল্টাৰ উই হি গেভ মি ফুড এণ্ড ড্ৰিংক, তো আমাৰ বাসস্থানৰ উপৰিও, বাসস্থানৰ উপৰিও তেওঁ আমাক কি দিছিল, খাদ্য আৰু পানী যোগান ধৰিছিল। তো ইয়াত কিন্তু উপৰিও ব্যৱহাৰ হৈছে কথাটো। বিচাইডছ ৰাম হৰি অলছ' হেল্প মি, হেল্প মি, ৰামৰ উপৰিও হৰিয়ে মোক হেল্প কৰিছিল। তো ঠিক তেনেকুৱাই আৰু উদাহৰণ দিব পাৰোঁ, আই হেভ মেনি ফ্ৰেণ্ডছ বিচাইডছ ইউ, তোমাৰ উপৰিও মোৰ আৰু বহুতো বন্ধু আছে উপৰিও, কথাটো চেঞ্চটো ল'ব।
8 নম্বৰ পইণ্টটো চাওক ফৰ সিন্স আৰু ফ্ৰম ফৰ সিন্স ফ্ৰম এই তিনিওটাই সময়ৰ ক্ষেত্ৰত ব্যৱহাৰ হয় কিন্তু কি কি সময়ৰ ক্ষেত্ৰত ব্যৱহাৰ হয় সেইখিনি কথা আমি জানিব লাগিব সিন্স আৰু ফ্ৰম দুয়োটাই পইণ্ট অফ টাইম বুজাবলৈ ব্যৱহাৰ হয় তো পইণ্ট অফ টাইম বুজাবলৈ কি ব্যৱহাৰ হয় সিন্স আৰু ফৰ ব্যৱহাৰ হয় কিন্তু ফৰ কেৱল মাত্ৰ পিৰিয়ড অফ টাইম বুজাবলৈ ব্যৱহাৰ হয় সিন্স সরি সিন্স আর ফ্রম সিন্স আর ফ্রম এই দুটাই পয়েন্ট অফ টাইম বুঝাবলে ব্যবহার করা হয় কিন্তু ফর কেবলমাত্র পিরিয়ড অফ টাইম বুঝাবলে ব্যবহার করা হয় তো ব্যাপক পিরিয়ড অফ টাইম মানে কি ব্যাপক সময়ের কারণে ফর ব্যবহার হয় আর নির্দিষ্ট সময়ের কারণে সিন্স ব্যবহার হয় এতিয়া এই ক্ষেত্রে কিন্তু নির্দিষ্ট সময় আর ব্যাপক সময়ের মাজত পার্থক্যটা আমি অল্প আর ভালকে সাবল চেষ্টা করম অতীত কালের সম্পর্ক প্রেজেন্ট পারফেক্ট আর প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স সিন্স ব্যবহার তো এই কথাটা আমি জানো প্রেজেন্ট পারফেক্ট টেন্স আর প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স সিন্সর ব্যবহার হয় কিন্তু ফ্রমর ব্যবহার সকল টেন্সতেই পোৱা যায় ফর শব্দটো সকল টেন্সত ব্যবহার হয় যেনে আই হ্যাভ বিন ইল ফর এ উইক মই এক সপ্তাহ ধরে কি হয়ে আছো বেমারত পড়ি আছো আই হ্যাভ বিন ইল ফর এ উইক ইয়াত এই ফরর ব্যবহারটো মই এটা ট্রিক আপনাদের শিকাই দি আছো যদিহে নাম্বার ওয়ান টু থ্রি ফোর ফাইভ সিক্স সেভেন এনেকে যদি নাম্বার বিলাক ব্যবহার হয় তেতিয়া হলে আপনাদের চকু মুদি ফর ব্যবহার করে দিব ফর এ উইক ফর টু উইক্স ফর থ্রি উইক্স ফর ফাইভ উইক্স ফর সিক্স উইক্স এনেকে তার মানে এনেকে আপনাদের যদি নম্বর বিলাক থাকে তেতিয়া হলে আপনাদের কি দিব ফর ব্যবহার করব প্রিপজিশন ঠিক আছে এইটো কিন্তু আপনার প্রেজেন্ট পারফেক্ট আর প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্সর ক্ষেত্রে ব্যবহার করব কথাটো মনত রাখব হি রিড ইংলিশ ফ্রম দ্য এজ অব 8 তো 8 বছরের পর ইংরাজি পড়ি আছে ইংরাজি পড়ে তো 8 বছরের পর ইংরাজি পড়ে এটা কিন্তু সব প্রেজেন্ট ইন্ডিফিনিট টেন্সত ব্যবহার হয়েছে কিন্তু সব ইয়াত কিন্তু কি হয়েছে ফ্রমর ব্যবহার হয়েছে ঠিক আছে হি হ্যাজ বিন ইল সিন্স ইয়েস্টারডে তো ইয়েস্টারডে লাস্ট নাইট লাস্ট উইক মর্নিং তারপর কিবা একটা সন থাকিলে ইয়ার যদি থাকে ধরি লোক 1995 2015 2005 এনেকে যদি সময়বিলাক থাকে বা লাস্ট মান্থ লাস্ট ইয়ার তেনে ক্ষেত্রত আপনাদের চকু মুদি কি ব্যবহার করব সিন্স ব্যবহার করে দিব এই কথাটো মনত রাখিলে হল কিছু ট্রিক আপনাদের মনত রাখব দ্য ওয়ার্ক বিগিনস ফ্রম টুডে আজির পর কামটো আরম্ভ হব দ্য ওয়ার্ক বিগিন ফ্রম ইয়েস্টারডে এইটো কিন্তু সাওক এইটো কিন্তু পাস্ট ইনডিফিনিট টেন্সত ব্যবহার পাস্ট ইনডিফিনিট টেন্সত ব্যবহার হয়েছে তো তেনে ক্ষেত্রে আপনাদের টেন্সটো অল্প চাব যদিহে প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস হয় বা প্রেজেন্ট ইনডিফিনিট টেন্স হয় তেতিয়াহলে এই ট্রিকটো আপনাদের খাটিব যে সিন্স আর ফর মই যে আপনাদের কলো যে নাম্বার থাকিলে ফর ব্যবহার করব আর নাম্বার না থাকিলে যদি পাস্ট টেন্স প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স হয় বা প্রেজেন্ট ইনডিফিনিট টেন্স হয় প্রেজেন্ট পারফেক্ট টেন্স হয় তেতিয়াহলে আপনাদের কি করব সিন্স ব্যবহার করব এই দুটা এনেকে আপনাদের মনত রাখিলে হল তারপর চাওক ইন ওয়ান আর টু এই তিনটা খুবই ইন্টারেস্টিং এবার আপনাদের বুঝি পালে একেবারে সহজতে বুঝি পাব ইন মানে হল ভিতর ওয়ান মানে হল আপনার বর্ডার যেটু বর্ডার আর টু মানে হল টু ব্যবহার হয় আপনার দিকর ক্ষেত্রে ঠিক আছে দিক যিকোনো দিশৰ ক্ষেত্ৰত আপোনালোকে কি ব্যৱহাৰ কৰিব টু ব্যৱহাৰ কৰিব ইন ভিতৰত থকা খেলৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব আৰু অন মানে কি বৰ্ডাৰত থকা অৱস্থাত ব্যৱহাৰ কৰিব ধৰি লওক এইটো আমাৰ কি ইণ্ডিয়া মই ইণ্ডিয়াৰ পিকচাৰটো অঁকা নাই ইয়াত কি আছে ইণ্ডিয়াৰ মাজত আমাৰ দিল্লী আছে তাৰপিছত ইয়াত দক্ষিণত ইণ্ডিয়াৰ দক্ষিণত কি আছে শ্ৰীলংকা আছে আৰু ইণ্ডিয়াৰ উত্তৰ ছাইডত আমাৰ কি আছে উত্তর মানে বর্ডারত আমার কি আছে হিমালয় পর্বত তেনে ক্ষেত্রে এই তিনটার যদি আমি বাক্য কও তেতিয়াহলে আমি কেনেকে কম চাও তো ইয়াত দিল্লী আছে দিল্লীটোর ক্ষেত্রে আমি কি কম দিল্লী ইজ ইন দ্য মিডিল অফ আওয়ার ইন্ডিয়া
দেট ইজ ইন দ্য মিডল অফ আওয়ার ইন্ডিয়া, ইয়াত মই কি ব্যবহার করেছো, ইন ব্যবহার করেছো, ঠিক আছে, মাজত আছে, বর্ডারর মানে এরিয়ার মাজত, এরিয়ার মাজত থাকিলে কি হব, ইন হব। এতিয়া অন চাওক, হিমালয় পর্বত আমার কি আছে, বর্ডারত আছে, ইন্ডিয়া আর ভুটান বা নেপালের বর্ডারত আছে। তো তেনে ক্ষেত্রে আমি কি কম, হিমালয় পর্বতের ক্ষেত্রে দ্য হিমালয়াস আর, দ্য হিমালয়াস আর অন দ্য নর্থ অফ ইন্ডিয়া, অন দ্য নর্থ অফ ইন্ডিয়া। তো এই যেহেতু বর্ডারত আছে, তেনে ক্ষেত্রে আমি কি কম, এই অন ব্যবহার করিম। ঠিক তেনেক এতিয়া দিখর ক্ষেত্র যদিহে বর্ডারের লগত লাগি থকা নাই, বর্ডারের লগত লাগি থকা নাই, বাহিরত আছে, যেনেকা শ্রীলঙ্কা, শ্রীলঙ্কা আমার বর্ডারের লগত লাগা নাই, দূরত আছে, গতিকে তেনে ক্ষেত্রে আমি কি কম, শ্রীলঙ্কা ইজ টু দ্য সাউথ অফ ইন্ডিয়া, শ্রীলঙ্কা ইজ টু দ্য সাউথ অফ ইন্ডিয়া। তো বর্ডারের লগত লাগা নাই, তেনে ক্ষেত্রে আমি কি কম, টু ব্যবহার করি। কথাটো নিশ্চয় আপনাদের এই তিনটা উদাহরণ বুঝি পাইছে, আমি ইয়াত আরো কেইটামান উদাহরণ চাম। চাওক, দার্জিলিং ইজ ইন দ্য নর্থ অফ ওয়েস্ট বেঙ্গল, দার্জিলিং তো কিন্তু ওয়েস্ট বেঙ্গলের ভিতরত আছে, আপনাদের যদি জানে দার্জিলিং ওয়েস্ট বেঙ্গলের ভিতরত আছে, দ্যাটস ওয়াই ইয়াত কি হয়েছে, ওয়েস্ট বেঙ্গল এরিয়ার ভিতরত আছে, গতিকে ইয়াত ইন ব্যবহার হয়েছে। দ্য হিমালয়াস আর অন দ্য নর্থ অফ ইন্ডিয়া, তো হিমালয়া ভারতের উত্তরত আছে, তো হিমালয়ার ক্ষেত্রত অন কিয় ব্যবহার হলে নিশ্চয় আপনাদের এতিয়া ধরব পারিছে যে এই বর্ডারত আছে, তো ইন্ডিয়ার বর্ডারত আছে হিমালয় পর্বত, সো দ্যাটস ওয়াই ইয়াত কি হয়েছে, অন ব্যবহার হয়েছে। তারপর চাওক চাইনা, চাইনা ইজ টু দ্য নর্থ অফ ইন্ডিয়া, চাইনা কিন্তু চাওক বর্ডারের লগত লাগিলেও, কিন্তু বর্ডারের লগত লাগিলেও কিন্তু এটা সেপারেট দেশ, তেনে ক্ষেত্রে আপনাদের মনত রাখব টু ব্যবহার হব, মনত রাখব। তারপর শ্রীলঙ্কা ইজ টু দ্য সাউথ অফ ইন্ডিয়া, শ্রীলঙ্কা ভারতের দক্ষিণত অবস্থিত, তো শ্রীলঙ্কা তো বর্ডারের লগত লাগাই নাই, তেনে ক্ষেত্রে কি হব, এইটু আমার টু হব, ঠিক আছে। তারপর 10 নম্বর পয়েন্ট চাওক, অফ আর ফ্রম, অফ আর ফ্রম, ইয়াত পয়েন্টটো কি কোৱা হৈছে, কোনো বস্তু বা পদার্থৰ পৰা তৈয়াৰী ইয়াৰ নামৰ আগত অফ নাইবা ফ্ৰম ব্যৱহাৰ হয়, পদার্থটো অপৰিৱৰ্তিত হৈ থাকিলে অফ, কিন্তু পৰিৱৰ্তিত হলে ফ্ৰম ব্যৱহাৰ হয়। এতিয়া ধৰি লওক উদাহৰণখিনি চালে আপোনালোকে গম পাই যাব এই এই কথাটো কি কৈছে, দ্য চেয়াৰ ইজ মেড অফ উড, কাঠৰ পৰা চেয়াৰখন, চেয়াৰটো বনোৱা হৈছে। ইয়াতে কথাটো চাওক কি কোৱা হৈছে, অফ কি ক্ষেত্ৰত ব্যৱহাৰ হ'ব, যে ইয়াৰ নামৰ আগত ফ্ৰম পদাৰ্থটো অপৰিৱৰ্তিত হৈ থাকিলে, এতিয়া কাঠৰ পৰা, কাঠৰ ৰূপটো কিন্তু পৰিৱৰ্তন হোৱা নাই, কাঠৰ ৰূপটো পৰিৱৰ্তন হোৱা নাই, কাঠৰ পৰা যে চেয়াৰ হৈছে, চেয়াৰ হওঁতে কিন্তু কাঠটো কাঠে ৰৈ গৈছে, কাঠটো কিন্তু পৰিৱৰ্তন হোৱা নাই, তেনে ক্ষেত্ৰত যদিহে পৰিৱৰ্তন নহয়, তেনে ক্ষেত্ৰত আপোনালোকে কি দিব, অফ ব্যৱহাৰ কৰিব। আৰু যদিহে পৰিৱৰ্তন হয়, এতিয়া চাওক, ৱাইন ইজ মেড ফ্ৰম গ্ৰেপছ, আঙুৰৰ পৰা মদ বনোৱা হয়, আঙুৰৰ পৰা মদ বনোৱা হয়, তো আঙুৰৰ শ্বেপটো কিন্তু পৰিৱৰ্তন হৈছে না নাই, মদটো, মদ যে আছে, ৱাইন আছে, ৱাইনত কিন্তু আঙুৰৰ ডাইৰেক্টলি আমি কাঠটো যেনেকৈ ৰূপৰ পৰিৱৰ্তন হোৱা নাছিল, আঙুৰৰ পৰিৱৰ্তন কিন্তু ইয়াত হৈছে, ইয়াত কিন্তু আঙুৰ আছে বুলি, মদত আঙুৰ আছে বুলি এই কথাটো আমি দেখা নাপাওঁ বা বুজিয়ে নাপাওঁ যে ইয়াত আঙুৰ আছে, ডেটছ ৱাই ইয়াৰ ৰূপৰ পৰিৱৰ্তন হৈছে, সেইকাৰণে ইয়াত কি হৈছে, ফ্ৰম হৈছে, কথাটো নিশ্চয় বুজি পাইছে, ফ্ল'ৰ ইজ মেড ফ্ৰম হোৱাইট, তো এই চিমেণ্টৰ পৰা ফ্ল'ৰ বনোৱা হয়, নহয় সিমেন্ট, সিমেন্টের রূপটা পরিবর্তন হয়ে কি হয়েছে, ফ্লোর হয়েছে, সো ইয়াত রূপর পরিবর্তন হয়েছে, গতিকে ইয়াত কি হয়েছে, ফ্রম হয়েছে। শোস আর মেড অফ লেদার, এটা লেদারে জোতা বনোয়া হয়, লেদারে জোতা বনোয়া হয়, তো লেদার যেটু মানে পরিবর্তন কিন্তু হওয়া নাই, লেদারটা লেদারে রয়ে গেছে শুসত, দ্যাটস ওয়াই ইয়াত কি হয়েছে, রূপর পরিবর্তন যেহেতু হওয়া নাই, সেইকারণে অফ হয়েছে। কথাখিনি আপনাদের নিশ্চয় বুঝি পাইছে। ইয়ার পিছত চাওক, ভেরিয়াস ইউজেস অফ সাম প্রিপজিশনস, আর কিছু প্রিপজিশন আছে, যে এবাউট, এবাউট প্রিপজিশন কত ব্যবহার হয়, যে উচ্চরত, নিয়ারনেস বুঝাবলে, কোনো একটা বস্তু উচ্চরত বুঝাবলে কি ব্যবহার হয়, এবাউট বুঝায়, কিমান উচ্চরত সেইটো বুঝাবলে, হি স্টুড এবাউট দ্য ডোর, অর্থাৎ দরজাখনের কাকতে থিয় হয়ে আছিল, তো এইটো কাষত বুজাইছে, সো কাষত বা ওচৰত বুজালে এবাউট ব্যৱহাৰ হয়।
তাৰ পিছত চাওঁ দুই নম্বৰ, প্ৰায় অলমষ্ট বুজাবলৈ এবাউট ব্যৱহাৰ হয়। হি কেম এট এবাউট 3 o'clock, তেওঁ প্ৰায় 3টা বজাত আহি পাইছিল, তেওঁ প্ৰায় 3টা বজাত আহি পাইছিল। তো ইয়াত প্ৰায় শব্দটো অলমষ্ট বুজাবলৈও এবাউট ব্যৱহাৰ হয়। ঠিক তেনেকুৱা সম্পৰ্ক কানেকশ্যন বুজাবলৈও কিন্তু এবাউট ব্যৱহাৰ হয়। যেনেকুৱা হি টল্ড মি এভ্ৰিথিং এবাউট দ্য কেচ, তেওঁ কেচটোৰ বিষয়ে প্ৰায় মোক সকলোখিনি কথা কৈছিল। প্ৰায় ইয়াতো সম্পৰ্ক মানে কেচটোৰ সম্পৰ্কত, কেচটোৰ সম্পৰ্কত সকলোখিনি কথা কৈছিল। তো ইয়াত কানেকশ্যন বুজাবলৈও এবাউট ব্যৱহাৰ হয়, মনত ৰাখিব। ঠিক তেনেকৈ চাৰিওফালে বুজাবলৈ অন এভৰি চাইড, এইটোৰ ক্ষেত্ৰতো এবাউট ব্যৱহাৰ হয়। হি লুক এবাউট ফৰ চাম ৱাটাৰ। তাৰপিছত চাওক এবাব, এবাব কি ক্ষেত্ৰত ব্যৱহাৰ হ'ব? এবাব আমি এটা ওপৰত পাই আহিছিলোঁ, অভাৰ পাইছিলোঁ আমি ওপৰত, এবাব পোৱা নাই। ওপৰত, ওপৰত বুজাবলৈ ওপৰত অৰ্থ এট এ হায়াৰ পইণ্ট দেন, যদিহে কম্পেৰিজন কৰা হয়, ঠিক আছে, যদিহে তুলনা কৰা হয়, মনত ৰাখিব, তেতিয়া তেনে ক্ষেত্ৰত কি হয়, এবাব ব্যৱহাৰ হয়। ঠিক আছে, তেনেকুৱা বাৰ্ডছ ফ্লাই এবাব দ্য টল ট্ৰিজ, চৰাই চিৰিকটিসকলে ওখ ওখ গছৰ ওপৰেদি উৰে উৰে। তো ইয়াত কিন্তু ওপৰত বুজাইছে তেনেহ'লে সেইকাৰণে কি হৈছে, এবাব ব্যৱহাৰ হৈছে। ইয়াত কিন্তু অভাৰ ব্যৱহাৰ নহ'ব। ডু নট লিভ এবাব ইয়ৰ মিনছ, তোমাৰ প্ৰয়োজনতকৈ বেছি মানে হেৰি কৰি জীয়াই জীয়াই থাকিব নালাগে বা জীৱন যাপন কৰিব নালাগে। তো ইয়াতো তাৰমানে প্ৰয়োজনৰ কথা কৈছে। তো কম্পেৰিজন এক প্ৰকাৰ তাৰমানে কি তুলনা। তাৰপিছত অতি উচ্চ, উচ্চত বুজাবলৈ, উচ্চ পৰ্যায় বা স্থান বুজাবলৈ হি কণ্ডাক্ট ইজ, হিজ কণ্ডাক্ট ইজ এবাব ছাছপিচিয়ন, বুজি পাইছে। পৰেশ বাবু ইজ এবাব ডিছঅনেষ্টি, তেওঁ ডিছঅনেষ্টিৰ ওপৰত বুলি কৈছে পৰেশ বাবু। ঠিক আছে, উচ্চ মানে অৱস্থাৰ বুজাবলৈ তো এবাব ব্যৱহাৰ হয়। তাৰপিছত অধিক, মৰ দেন, অধিক বুজাবলৈও এবাব ব্যৱহাৰ হয়। যেনেকুৱা আই ভেলু অনাৰ এবাব মানি, মই টকাতকৈ সন্মানক বেছি তাৰমানে গুৰুত্ব দিওঁ। তো ইয়াতো কিন্তু কম্পেৰিজন কৰা হৈছে, তেনে ক্ষেত্ৰত কি হৈছে, এবাব ব্যৱহাৰ হৈছে। দিজ বয়েজ আৰ এবাব 6 years অফ এজ, এইটোও বুজি একেই অৰ্থত ব্যৱহাৰ হৈছে। তাৰপিছত দিজ বুক উইল কষ্ট এবাব 12 rupees, মানে 12 টকাতকৈ বেছি তাৰমানে। অ এবাব অল হি ইজ অনেষ্ট, সকলোবিলাকৰ ওপৰত তেওঁ কি অনেষ্ট। তাৰপিছত আফটাৰ, আফটাৰ আমি এটা পালোঁ। তাৰপিছত পিছত বুজাবলৈ, পিছত বুজাবলৈ আফটাৰ ব্যৱহাৰ হয়। যেনেকুৱা যতীন কেইম আফটাৰ হৰেণ, যতীনে হৰেণৰ পিছে পিছে আহিছিল। তাৰপিছত হি কেইম আফটাৰ ব্ৰেকফাষ্ট, ইয়াত কিন্তু পিছত শব্দটো, ইয়াৰ পিছৰ শব্দটো চাওক। তো তেওঁ ব্ৰেকফাষ্টৰ পিছত আহিছিল। ৰেষ্ট হ'ল ৰেষ্ট এ হ'ল আফটাৰ ডিনাৰ, ডিনাৰৰ পিছত অলপ সময় ৰেষ্ট ল'বা। আই গো হোম আফটাৰ স্কুল, তো গোটেইকেইটাতে তাৰমানে পিছত বুজাইছে, হা, স্কুল ছুটি হোৱাৰ পিছত বুজাইছে। ইয়াত উদ্দেশ্য বুজাবলৈও কিন্তু আফটাৰ ব্যৱহাৰ হয়। যেনেকুৱা পিপুল ৰান আফটাৰ দ্য থিপ, মানুহ চোৰজনৰ পিছে পিছে দৌৰিছিল। দ্য পুলিচ মেন ইজ ৰানিং আফটাৰ দ্য পিক পকেট, তো পকেট মাৰৰ পিছে পিছে পুলিচসকলে, পুলিচজনে দৌৰিছিল, পুলিচজনে দৌৰি আছে। সাদৃশ্য বুজাবলৈও কি ব্যৱহাৰ হয়, আফটাৰ ব্যৱহাৰ হয়। যেনেকুৱা সুৰেশ টেক্স আফটাৰ হিজ ফাদাৰ, তো ফাদাৰৰ লগত সুৰেশৰ তাৰমানে ইয়াত কি বুজোৱা হৈছে, সাদৃশ্য, যে ফাদাৰে কিছু গুণ সুৰেশে তাৰমানে পাইছে, সাদৃশ্য মিল আছে তাৰমানে তেওঁলোকৰ চেহেৰা বা যিকোনো হওক। সীমা টেক্স আফটাৰ হাৰ মাদাৰ, তাৰপিছত চিলড্ৰেন জেনেৰেলি টেক আফটাৰ দেয়াৰ পেৰেণ্টছ, এইবিলাক কি সাদৃশ্য বুজোৱা হৈছে। তো সাদৃশ্যৰ ক্ষেত্ৰতো আফটাৰ ব্যৱহাৰ হয়। তাৰপিছত এগেইনষ্ট, এগেইনষ্ট কি, খুন্দা মাৰা আদি অৰ্থত বুজাবলৈ এগেইনষ্ট ব্যৱহাৰ হয়। যেনেকুৱা হি লাৰ্ণ্ড এগেইনষ্ট দ্য ৱাল, হি লেণ্ড এগেইনষ্ট দ্য ৱাল, তেওঁ ৱালত হেলান দি আছিল। তো ইয়াত কি খুন্দা, খুন্দিয়াই থকা তাৰমানে, হেলান দি টাচ হৈ থকা, ইয়াত কি বুজাইছে, তেনে ক্ষেত্ৰত কি হয়, এগেইনষ্ট ব্যৱহাৰ হয়। তাৰপিছত চাওক দ্য বাছ ডেষ্ট এগেইনষ্ট ইয়াৰ পষ্ট, তো বাছটোৱে কি কৰিছিল, পষ্টত লগাই দিছিল, ঠিক আছে, খুন্দা খাইছিল, ইয়াতো এগেইনষ্ট বুজাব।
তো বিরুদ্ধে বিরুদ্ধে কারবার বিরুদ্ধে যদি মাত মাতা বা প্রতিবাদ করার ক্ষেত্রতো কিন্তু কি হয় এগেনস্ট ব্যবহার হয়, যেনেকুৱা হি ডিড ইট এগেনস্ট আওয়ার উইল, আমার ইচ্ছার বিরুদ্ধে তেওঁ এইটো কৰিছিল, এগেনস্টত কৰিছিল, তাৰমানে আই ভোটেড এগেনস্ট দ্য প্রপোজাল, বুজি পাইছে নিশ্চয়। তাৰপিছত প্রস্তুতি, এই অর্থ বুঝাবলে উই শুড সেভ সামথিং এগেনস্ট রেইনি ডে, এগেনস্ট দ্য রেইনি ডে, এটা পরিস্থিতির ক্ষেত্রতো কি ব্যবহার হয়, এগেনস্ট ব্যবহার হয়। তাৰপিছত এমন আমি এটা পালো যে দুটা দুজনত কৈ বা দুটা বস্তু মাজত যিটো বুজায় তেতিয়া এমন ব্যবহার হয়। ইয়াতো একেই হব কথাটো, ডিভাইড দ্য ম্যাঙ্গোস এমং দ্য বয়েজ, বয়েজ সকলের মাজত আমখিনি ভগাই দিয়া, দে এগ্রিড এমং দেমসেলভস, তেওঁলোকৰ মাজত কি কৰিছিল, নিজৰ মাজতে তেওঁলোকে মান্তি হৈছিল, হরেন নরেন এণ্ড পরেশ ডিভাইডেড দ্য ম্যাঙ্গো এমং দেমসেলভস, হরেশ নরেশ আৰু পরেশে তেওঁলোকৰ মাজত আমখিনি নিজৰ মাজত ভগাই লৈছিল বা টকাখিনি ভগাই লৈছিল। তাৰপিছত এট, এট তো আমি পালো স্থান বুজাবলৈ এট ব্যৱহাৰ হয়, যেনেকুৱা প্লেচ স্থান বুজাবলৈ উই লিভ এট জৰহাট, জৰহাটৰ আগত সৰু ঠাই, গতিকে এট ব্যৱহাৰ হৈছে। তাৰপিছত দে লিভ এট ৰঙিয়া, ৰঙিয়া এটা সৰু ঠাই, এট ব্যৱহাৰ হৈছে। হি লিভছ, হি ইজ অন এট স্কুল, স্কুল সৰু ঠাই, গতিকে এট ব্যৱহাৰ হৈছে। হি ৱাজ ষ্টেণ্ডিং এট এ ডিষ্টেঞ্চ, এট ব্যৱহাৰ হৈছে। মই আৰু এটা কথা আপোনালোকক কৈ থওঁ, এই বাক্যটো আপোনালোকে আপোনালোকে মনোযোগ দি চাওক এবাৰ। হি লিভছ এট গুৱাহাটী ইন দেলহি, আমি কিন্তু আগত পাই আহিছিলোঁ যে গুৱাহাটী ডাঙৰ চহৰ, সেইকাৰণে তাৰ আগত কি ব্যৱহাৰ হয়, ইন ব্যৱহাৰ হয়। কিন্তু আপোনালোকে এটা কথা মনত ৰাখিব, যদিহে দুটা ঠাই থাকে, একেলগে দুটা ঠাই থাকে, দুটা ঠাইৰ যিটো ঠাইত বেছি ডাঙৰ সেইটোৰ ক্ষেত্ৰত আপোনালোকে ইন ব্যৱহাৰ কৰিব আৰু তাৰ পিছতটোত আপোনালোকে এড ব্যৱহাৰ কৰিব। ইয়াত চাওক, আসাম আছে আৰু গুৱাহাটী আছে, গুৱাহাটী অসমৰ ভিতৰত আছে, গতিকে অসম এখন ডাঙৰ ঠাই গুৱাহাটীতকৈ, গতিকে অসমৰ আগত কি ব্যৱহাৰ কৰিব, ইন হ'ব, আৰু গুৱাহাটীৰ ক্ষেত্ৰত তেনে ক্ষেত্ৰত কি হ'ব, এড হ'ব তাৰ আগত। এই কথাটো আপোনালোকে মনত ৰাখিব, দুটা ঠাই যদি একেলগে থাকে, এটা ডাঙৰ ঠাই এটা সৰু ঠাই, মানে ডাঙৰ ঠাইটোৰ ভিতৰতে ধৰি লওক সৰু ঠাইটো আছে, তেনেকুৱা মিনিং কৰোঁতে ডাঙৰ ঠাইটোৰ ক্ষেত্ৰত ইন দিব আৰু সৰু ঠাইটোৰ ক্ষেত্ৰত এড দিব। কিন্তু সিঙ্গেল থাকিলে কিন্তু এই গুৱাহাটীৰ আগত ইন ব্যৱহাৰ হ'লহেঁতেন, কথাটো নিশ্চয় বুজি পাইছে। নেক্সট পইণ্টটো চাওক, সময় টাইম বুজাবলৈও কি এড ব্যৱহাৰ হয়, এইখিনি আমি পাই আহিলোঁ। লক্ষ্য ডেষ্টিনেশ্যন বুজাবলৈও কি ব্যৱহাৰ হয়, এড ব্যৱহাৰ হয়, যে এৰাইভড এট দ্য ষ্টেচন, তো তেওঁলোকৰ ডেষ্টিনেশ্যন কি ষ্টেচন আছিল, তো ষ্টেচন আগত কি ব্যৱহাৰ কৰা হৈছে, এট। জেনেৰেল অৰ্থত আমি যেনেকৈ পঢ়ি আহিলোঁ যে ষ্টেচন এটা সৰু ঠাই, তেনে ক্ষেত্ৰতো আপোনালোকে বুজাব পাৰে এড ব্যৱহাৰ হয়। তাৰপিছত দ্য ছলজাৰ্ছ ৰাষ্ট এট দ্য ইনামি, তো ইনামি এটা ডেষ্টিনেশ্যন হয়, যে ইনামি ধৰাটো, শত্ৰুক ধৰাটো, এটা ছলজাৰসকলৰ কি আছিল, এটা লক্ষ্য আছিল, চ' সেইকাৰণে শত্ৰুৰ পিছে পিছে দৌৰিছিল, তো তেনে ক্ষেত্ৰত শত্ৰুটো লক্ষ্য হোৱাৰ কাৰণে এইটো কি হ'ব, এড হ'ব। তো মূল্য, মূল্য আপোনালোকে জানে প্ৰাইচৰ ক্ষেত্ৰত এড ব্যৱহাৰ হয়, এড থ্ৰী ৰুপিজ, এড টু ৰুপিজ, এইবিলাক জেনেৰেল কথা। তাৰপিছত বাই, বাই হি চেট বাই মি, কাষত বুজাইছে, ইয়াত ওচৰত বা কাষত বুজাবলৈ বাই ব্যৱহাৰ হয়, ষ্টুড বাই মি মাই চাইড, তেওঁ মোৰ কাষত থিয় হৈছিল। নেক্সট আগে, বিফৰ বুজাবলৈ বাই ব্যৱহাৰ হয়, যেনেকুৱা উই শ্বেল বি বেক বাই 4 o'clock, ইয়াত কিন্তু 4টা বজাৰ আগতে তেওঁলোক ঘূৰি আহিব বুলি ইয়াত কোৱা হৈছে। তো আগতে এনে শব্দ আগে যদি বুজায় তেনে ক্ষেত্ৰতো বাই ব্যৱহাৰ হয়। তাৰপিছত দ্বাৰা, দ্বাৰা ক্ষেত্ৰত পাষ্ট পাৰ্টিচিপলৰ ক্ষেত্ৰত ব্যৱহাৰ হয় এইটো। দ্য টেম্পেষ্ট ৱাজ ৰিটেন বাই শ্বেক্সপিয়াৰ, এজেণ্ট যিটো আমি পাইছিলোঁ শ্বেক্সপিয়াৰৰ দ্বাৰা টেম্পেষ্ট লিখা হৈছিল। দ্য টাইগাৰ ৱাজ কিল্ড বাই দ্য হাণ্টাৰ, হাণ্টাৰৰ জৰিয়তে টাইগাৰ মৰা হৈছিল। তো এইবিলাক এজেণ্ট বা পাষ্ট পাৰ্টিচিপল, পেসিভ ভয়েস যেটা আমি কো, পেসিভ ভয়েসের ক্ষেত্রতো আপনাদেরকে সিম্পলি বাই ব্যবহার করে দিব, কিন্তু এইটো ভার্বর উপর নির্ভর করে ব্যবহার হয়। কিছু এনেকা ভার্ব আছে যত পাস্ট পার্টিসিপল অফ ভার্বর পিছত কিন্তু বাই নহয়, এড ব্যবহার হয় কেতিয়াবা, বা উইথ ব্যবহার হয় এইখিনি কথা, বা টু ব্যবহার হয় এইখিনি কথা আপনাদের মনে রাখবো, যে নন টু। তারপরে এটা উদাহরণ আর নন টু, বা গ্রুপ ভার্ব থাকিব পারে রান এট। মই ভাবিছিলোঁ এই ভিডিওটোৰ ভিতৰতে মই আপোনালোকৰ
এম চি কিউ খিনিও কৰি দিম, কিন্তু বহুত দীঘল হৈ গ'ল, অলৰেডি 35 মিনিটছ হৈ গৈছে। আপোনালোকে যদি বিচাৰে মোক কমেণ্টত জনাব, মই ইয়াৰ ওপৰত এটা এম চি কিউ লৈ আহিম। এম চি কিউ খিনিও আমি এনেকৈ আলোচনা কৰিম, বুজাই বুজাই বুজি বুজি আমি আলোচনা কৰিম, ঠিক আছে? তো ডিছকাছ, এজ এ ডিছকাছ হিচাপে আমি আলোচনা কৰিম। যদি ভিডিঅ'টো ভাল লাগিছে শ্বেয়াৰ কৰিব, লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।